হেই গাইজ, মই এফিনে মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই কেক আইচিং কৰা দেখাম, গতিকে বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। এয়া মই কেকটো প্ৰথমতে দুভাগ কৰি লৈছোঁ মাজতে। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মোৰো এতিয়া ভালেই। এইখিনি ক্ৰীমখিনি মই মাৰি থৈছোঁ, মাৰি থাকোঁতে ভিডিঅ'টো দেখাব নোৱাৰিলোঁ আৰু এতিয়া মই ইয়াক কেকৰ ভাগ এটাত চেনি চিৰাপ অলপ দি লৈছোঁ। চেনি চিৰাপ দিলে ভাল হয় গতিকে মই অলপ দি দিওঁ। তাৰপিছত এতিয়া ক্ৰীমখিনি এনেকৈ ভালদৰে মিলাই যাম। মই বহুত দিন ধৰি ভিডিঅ' দিব পৰা নাছিলোঁ অলপ প্ৰব্লেম হোৱাৰ বাবে, ভাবিছোঁ ভিডিঅ'টো আজিয়ে ষ্টাৰ্ট কৰোঁ বুলি। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মোৰ ক্ৰীম লগোৱা হৈ গ'ল এটা ভাগত, এতিয়া মই এইটো ভাগত ক্ৰীম লগাম। তাৰ আগতে অলপ চেনি চিৰাপ দি ল'ম, আকৌ ক্ৰীমখিনি আগৰ দৰে দি দিম। মই অলপ ডাঠকৈ ক্ৰীম দিম, আপোনালোকে পাতলকৈও দিব পাৰে। আৰু এনেকৈ ক্ৰীমখিনি মিলাই যাম, হালকা হাতেৰে লৰাব লাগে, তেতিয়া ভালদৰে মিলি যায়। কেক বনোৱা ৰেচিপিটো মই আজি দিব নোৱাৰিলোঁ, দিম বাৰু বেলেগ কেতিয়াবা। এয়া দেখিছে মোৰ আইচিং কৰা হৈ গৈছে, হৈ গ'ল মোৰ এইটোত এতিয়া ক্ৰীম লগোৱা। যিখিনি ক্ৰীম বাচি আছিলে সেইখিনি এতিয়া মই এইটো ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ, আৰু যিটো পাতৰ নুজাল আছিলে সেইটো দি মই এনেকৈ পাত বনাই গৈছোঁ। মই প্ৰথমবাৰৰ বাবে কেক বনাইছোঁ, আশা কৰিছোঁ ভালেই হ'ব বুলি। ট্ৰাই কৰিছোঁ আজি বনাবলৈ প্ৰথমবাৰ, এনেকৈ গোটেই ৰাউণ্ডটোতে বনাই যাম। আৰু যদিহে আপুনি মোৰ চেনেলটোত নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন অন কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ চবতকৈ প্ৰথমে আপোনাৰ মোবাইলত যায়। এয়া মোৰ হৈ গ'ল এতিয়া পাতটো বনোৱা, আৰু এইখিনি ক্ৰীমত এতিয়া মই গ্ৰীণ কালাৰ ফেটি ল'লোঁ এয়া। আৰু মই এতিয়া এনেদৰে বনাই যাম। গোটেই ৰাউণ্ডটোতে বনাম এনেকৈ। এয়া হৈ গ'ল কেকটো, বৰ বিশেষ ডিজাইন দিয়া নাই, চিম্পলতে ৰাখিছোঁ। যদি আপুনি বিচাৰে আৰু ডিজাইন দিব পাৰে এনেদৰে। মোৰ কেকটো কেনেকুৱা হৈছে জনাবচোন কমেণ্টত, প্ৰথমবাৰ যিহেতু কেক বনাইছোঁ। এয়া কেকটো হৈ গ'ল এতিয়া সম্পূৰ্ণভাৱে, আৰু তলত মই আৰু অকণমান ডিজাইন দি দিছোঁ এনেকৈ, তেতিয়া আৰু ধুনীয়া লাগিব দেখিবলৈ। আৰু মই এতিয়া কাটি দেখাইছোঁ, কেকটো বহুত ছফ্ট হৈছে। এনেকৈ মই পিচ কৰি ল'লোঁ আৰু লগতে জেমছ এটা বহাই দিলোঁ। ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক এটা নিশ্চয় কৰি দিব।